নমস্কাৰ আমাৰ লগত আছে গিৰিশ গগৈ আমি বৰ্তমান উপস্থিত আছোঁ লখিমপুৰ জিলাৰ ধলপুৰ যোৰহাটীয়া গাঁৱৰ আৰু দাধৰা গাঁৱৰ মাজত আমগুৰি বুলিও কয় এই দেখোন আৰু তাতে আমাৰ সন্মানীয় গিৰিছ গগৈ ডাঙৰীয়াৰ ঘৰত এই যিটো আহোম ৰজা দিনত যিটো পানী খাবলৈ যিটো ব্যৱহাৰ কৰা এটা পাটনাট সেই পাটনাতটো তেখেতৰ বাৰীতে আছিলে তো আমি গম পোৱাৰ পাছত বহুদিন এনেধৰণে থাকিলে আৰু এতিয়া আমি ইয়াক আমি ব্যক্তিগতভাৱে ইয়াৰ সংৰক্ষণৰ ব্যৱস্থাটো আমি লৈছোঁ আৰু পৰিয়ালবৰ্গই আমাক অনুমতি দিছে এই পাট এই পাটনাথটো প্ৰথমৰ পৰা আজিলৈকে বা তেখেতলোকে এই বাৰীলৈ অহাৰ পৰা বা তেখেতলোকে প্ৰথম দেখাৰ পৰা কেনেধৰণে কি আছিলে তেখেতৰ মুখেৰে আমি জানিব বিচাৰিছোঁ বাইদেউ আপুনি কৈ দিয়ক এইটো নমস্কাৰ অঁ এইটো ঊনৈছশ বিয়াশী চনত মই এই বাৰীখনলৈ আহিছিলোঁ আহোঁতে তেতিয়া ইয়াৰ মাটিৰ পৰা প্ৰায় দুফুত মানে ওখ আছিলে দুফুট ওখোৱা দুফুত ওখ আছিলে ওখোৱা খাপৰিছিলে তাৰপৰা এইটো মানে এডাল বা গোটেই পাতে সোমাই যায় পাইছিলো তাৰমানে সাপ পৰে কিবা কৰে তাৰপিছত বাহডাল সোমোৱাই দিওঁ গোটেইডাল সোমাই যায় ইমানেই দাৰ পিছত এই কোনোবাই চাবলৈ আহে কপিডা মাৰি দিয়ে সেইবিলাক তেনেকে বাঙুৰ বা ভাঙোতে ভাঙোতে এতিয়া মাটি লেভেল পাই গ'ল এই বস্তুটো এতিয়া সেই তেনেকৈ আছে আজি বহুত বস্তু হ'ল মই বিৰাশী চনতে ইয়ালৈ আহিছিলোঁ বিৰাশী চনত অহা অঁ বিৰাশী চনতে আহিছিলোঁ অ আহি পেলাই তেতিয়াৰ পৰাই আছে কিন্তু ওপৰৰ এই দুফুটটো নাই এতিয়া এতিয়া ভাগিলে যিয়ে তে তাৰমানে আহে কপিধা মাৰি ভাঙে কিবা কৰে চাই তাৰমানে হয় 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 এইটো কি বস্তু বুলি এইটো খাপৰিতা আছিলে জইন গোটেই জইন তললৈকে জইন আছে হয় হয় তাৰপিছতে এইটো কি এইটো কাষতে যিটো পুখুৰীবিলাক আছে পুখুৰী এইটো পাৰ আছিলে মাছ পাহাৰ আছিলে অ পাহাৰটো যেতিয়া মই মানে কোৰমাই সমান কৰিছিলে এইদৰে পথাৰ কৰিবলৈ অ তেতিয়া ইয়াত এনেকুৱা ধৰণৰ বস্তু ওলাইছিলে তাৰমানে কাঁহৰ পিতলো এনেকুৱা ভগাইছিল কিন্তু ভাল নহয় এনেকুৱা দীঘল দীঘল দুটাবিলাকৰ তাৰপিছত আকৌ ভাঙৰ চিলিম মানে এনেকুৱা সেইবোৰ মাটি ওলাইছে অ তাৰপিছত কাঁহৰ হেৰি মানে এইটো কি হেৰি কাঁহী বান কাঁহী যে এনে খুৰা লগা অঁ খুৰা লগা খুৰা লগা তাৰমানে দুটুকুৰা টুকুৰা পাইছোঁ মটা চিতা ফটা চিতা এই তেনেকৈ কৰি পেলাই প্ৰায় চল্লিছ কেজিমান তিনি টকা দূৰত সেই বিৰাশী চনতে বেছি চল্লিছ চল্লিছ কেজিমান চল্লিছ কেজি তিনি টকাকৈ কেজি তিনি টকা কেজি সেই বিৰাশী চন এই বিৰাশী চনতে বেচিছিলোঁ হয় হয় ভগা চিটা অঁ ঠিক আছে সেইখিনি যোৱা কথাখিনি গ'ল এতিয়া আমি মানে ব্যক্তিগত ভাৱে সংৰক্ষণৰ দায়িত্বটো লৈছো তে আপোনালোকৰ পৰাটো অনুমতি আছে বুলি কলে কিন্তু ভিডিঅ'টোত আপুনি কৈ থাকক যে এইখিনি আপোনালোকৰ ধন্যবাদ মই জ্ঞাপন কৰিছো বাৰু দেই ঠিক আছে হ'ব